বিমানত ঘটিল আজব ঘটনা। এয়াৰ হোষ্টেজক যাত্ৰীয়ে কলে, এক্সকিউজ মি, খিৰিকীখন খুলি দিয়া, গুটখাৰ পিক পেলাব লাগে। মাজ আকাশত উৰিছে ইণ্ডিগোৰ এখন বিমান, কিন্তু হঠাৎ বিমানখনত ঘটিল এক আজব ঘটনা। প্ৰশ্ন শুনি হতভম্ব এয়াৰ হোষ্টেজ। গুটখাৰ পিক পেলাব লাগে। বিমানৰ খিৰিকীৰে গুটখাৰ পিক পেলাব বিচাৰিছে এজন যাত্ৰীয়ে, যাৰ বাবে বিমানৰ খিৰিকী খোলাৰ অনুৰোধ যাত্ৰীৰ। যাত্ৰীৰ প্ৰশ্ন শুনি কি উত্তৰ দিব এয়াৰ হোষ্টেজে সেয়া ভাবি পোৱা নাই। যাত্ৰীৰ এই আজব অনুৰোধত বিবুদ্ধিত পৰিল এয়াৰ হোষ্টেজগৰাকী। প্ৰশ্ন শুনি হাঁহিলে সকলোৱে। ছ'চিয়েল মিডিয়াত ব্যাপক ৰূপত এই ভিডিঅ' ভাইৰেল হৈ পৰিছে। গুটখা প্ৰেমীৰ এই আজব প্ৰশ্নই আমোদ দিছে সকলোকে। নিউজ ডেস্ক, অসম লাইভ 24। Excuse me.